আমি ভাবিছোঁ যে আমাৰ কাৰ্যক্ৰমৰ পৰিসৰটো কেৱল ৰাজনৈতিক কাৰ্যক্ৰমতে সীমাবদ্ধ নাৰাখি সামাজিক আৰু বিভিন্ন দিশত পৰি বৃদ্ধি কৰিবলৈ চেষ্টা কৰিছোঁ। আৰু সেই মানসিকতাৰ অংশ হিচাপে আজি পাথৰীঘাট মণ্ডল নিবাসী বা পাথৰীঘাট অঞ্চল নিবাসী এগৰাকী বিশিষ্ট খেতিয়ক বাণীকান্ত দাসদেৱ বিগত কিছুমাহ ধৰি তেখেতে চিকিৎসাধীন হৈ আছে হস্পিটেলত। আৰু সেই ৰোগাক্ৰান্ত কৃষকগৰাকীৰ ঘৰত আহি তেখেতৰ যি মাটিডৰা আছে, খেতিডৰা আছে, সেই খেতিডৰা আমি চহাই মেলি কঠীয়া তুলি ভূঁই ৰুই দিয়াৰ ব্যৱস্থা কৰিছোঁ। আৰু যিহেতু আমাৰ চৰকাৰখনে কৈ আছে যে জাতি মাটি ভেটি ৰক্ষাৰ এটা আন্দোলন চলাব লাগে, আৰু আমি অসমীয়া যুৱক যুৱতীসকলে যেতিয়ালৈকে আমি খেতিপথাৰত নানামোঁ, আমি যেতিয়া আমাৰ পথাৰ দখল নকৰোঁ, আমি যেতিয়ালৈকে আমি আমাৰ বজাৰ দখল নকৰোঁ, তেতিয়ালৈকে জাতি ৰক্ষাৰ সংগ্ৰাম অসফল হ'ব, সফল হ'ব বুলি আমি নাভাবোঁ। আৰু সেইকাৰণে আমি পথাৰত নামিছোঁ যাতে অসমীয়া যুৱক যুৱতীসকল এই কাৰ্যৰ প্ৰতি আকৰ্ষিত হয়। আজি আমাৰ কাৰ্যক্ৰমত বিধায়ক মহোদয় আহিছে, সাংসদ মহোদয়ে আমাক উৎসাহ যোগাইছে, আমাৰ জিলা ভাৰপ্ৰাপ্ত সভাপতি প্ৰতাপ বৰদলৈ ডাঙৰীয়া আহিছে, জিলা পৰিষদৰ সভাপতি ধীৰেণ ডেকা ডাঙৰীয়া আহিছে। আমি ইয়ালৈ ঢাপলি মেলি আহিছোঁ এটা কাৰণেই যে আজি আমাৰ যুৱ মৰ্চাৰ, বিশেষকৈ আমাৰ দৰং জিলা যুৱ মৰ্চা আৰু আমাৰ মণ্ডল দুটা যুৱ মৰ্চাৰ কাৰ্যকৰ্তাসকলে এইখন ঘৰৰ যিগৰাকী মুৰব্বী তেওঁ চিকিৎসাধীন হৈ আছে, আৰু চিকিৎসাধীন হৈ থকাৰ কাৰণে কি হৈছে যে এই গোটেই খেতি মাটিডৰা খেতি কৰিবৰ কাৰণে তেওঁৰ কোনো উপায় নাই। গতিকে এই দুখীয়া পৰিয়ালটো, যিটো পৰিয়ালে নেকি খেতি কৰিব, খেতিখন নহ'লে কি অৱস্থা হ'ব, সেইটো কথা আমি সকলোৱে জানো বাবেই আমাৰ গোটেই কাৰ্যকৰ্তাবিলাকে, আমাৰ বিশেষকৈ যুৱ মৰ্চাৰ কাৰ্যকৰ্তাসকলৰ বাবেই আজি আমি জিলা পৰিষদৰ সভাপতি বা আমাৰ মৰ্চাৰ মানে মণ্ডলৰ সভাপতি আমি আহিছোঁ, তেওঁলোকক সহায় কৰিছোঁ খেতি মানে খেতি যিটো গোচ লোৱা পৰ্ব, সেই পৰ্বটোত আমি আহি তেওঁলোকক সহায় কৰাই নহয়, আমি নিজেও আজি উজ্জীৱিত হৈছোঁ যে মাটিৰ গোন্ধেৰে আজি আমোলমোল হৈছোঁ। গতিকে মোৰ আজি খুব ভাল লাগিছে আৰু এই ধৰণৰ এটা মানে উৎসাহজনক এটা পৰ্ব।